ট্ৰেডাৰ বনোৱাটো দায়িত্ব মোৰ অকল মোক সময় দিব মোৰ মতে কৰি যাব যদি ট্ৰেডাৰ নবনে মোৰ নামত কুকুৰ এটা পুহি ল'ব নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 24 জানুৱাৰী 2023 চন যিহেতু যোৱাকালি টেলিগ্ৰাম যোগে মই আপোনালোকক স্ক্ৰীনশ্বট দিছিলোঁ যে আজিৰ সাপোৰ্ট ৰেজিষ্টেন্স কেনে ধৰণৰ হ'ব ঠিক তেনেদৰে মই যিদৰে দিছিলোঁ সেইদৰে মাৰ্কেট গেপ আপ ওপেন হয় মোৰ ৰেজিষ্টেন্স লেভেলত যিহেতু আজি মাৰ্কেট গেপ আপ ওপেন হ'ল আৰু তাৰ পৰাই মাৰ্কেটে একে লেঠাৰিয়ে তললৈ আহি আমাৰ সাপোৰ্ট ললে আৰু সাপোৰ্ট লৈ পুনৰ এটা আপ মুভ দিলে কিন্তু সেই মুভটো সাস্টেইন কৰিব নোৱাৰি পুনৰ আমাৰ সাপোৰ্টৰ ওচৰত আহি মাৰ্কেটখনে ক্লোজিং কৰিলে বেংক নিফটি এতিয়া মই আপোনালোকক নিফটি কথাটো দেখাই দিব বিচাৰিছো নিফটিত মই যোৱাকালি য'ত সাপোৰ্ট ৰেজিষ্টেন্স দিছিলোঁ যি মই ৰেজিষ্টেন্স দিছিলোঁ তাতেই মাৰ্কেটখন ওপেন হ'ল গেপ আপ ওপেন হৈ তাৰ পৰাই একাধিক ক্ৰমে মাৰ্কেটখন তললৈ আহি ক্লোজিং দিলে আৰু মোৰ এনালাইচিছৰ মতে আৰু অলপ তললৈ আহিবলৈ বাকী আছে মাৰ্কেটখনে আৰু অহা কাইলৈ মোৰ গেপ ডাউনো যদি খুলে তেতিয়া বা ফ্লেট বা গেপ ডাউন খুলিলে মোৰ সম্পূৰ্ণ ভিউটো বুলিছ হৈ যাব কিন্তু প্ৰি মাৰ্কেটিং ওপেনিঙৰ ওপৰত যথেষ্টখিনি ডিপেন্ড কৰিব আৰু যদি আজিৰ দেখাবলৈ যাওঁ আজি মই ট্ৰেভেলিঙত আছিলোঁ যেতিয়া মই ট্ৰেডটো লগোৱাৰ পিছতে মোৰ যিহেতু দদাইদ লৰাৰ অহা কাইলৈ বিয়া তথাপিতো আজি মই ট্ৰেড কৰিছোঁ আৰু মই গাড়ীত ড্ৰাইভিং কৰি থকাৰ সময়তে যিটো এই ফাৰ্ষ্ট মুভটো আহিলে এই মুভটো মই সম্পূৰ্ণ মই ধৰিব নোৱাৰিলোঁ আৰু যিহেতু প্ৰফিট মোৰ 22,000 ওপৰতটো দেখাই আছিলে আৰু মই আজি কোৱান্টিটিও কম মাৰিছোঁ যিহেতু মই বাহিৰত যাব লগা আছিল সেইবাবে আৰু অৱশেষত গৈ লাষ্টত চালোগৈ মই প্ৰফিটটো বুক কৰিব নোৱাৰিলোঁ মাত্ৰ 15,823 টকা মোৰ বুক কৰিব পাৰিলোঁ মানে 16,000 আশে-পাশে মই আজিৰ দিনটোত বুক কৰিব পাৰিলোঁ যেহেতু মই এইটো সপ্তাহত মই এনেকৈ ট্ৰেড কৰিম কাৰণ বিয়া আছে আৰু কনচেন্ট্ৰেট কৰিব পৰা নাই সেইবাবে মই এইটো এনেকৈ ট্ৰেড হ'ব আৰু এটা কথা যিসকলে ষ্টক মাৰ্কেটৰ ট্ৰেডিং শিকিম বুলি ভাবি আছে তেওঁলোকৰ সদায় এনেকৈ গুচি যাব আপোনালোকে চাই লওক আপোনালোকৰ এনেকুৱা কোনটো ট্ৰেডাৰ আছে যিয়ে আপোনাক ইমান পাৰফেক্ট সাপোৰ্ট ৰেজিষ্টেন্স বনাই দিব আৰু যিটো কয় সেইটোৱে হয় এনেকুৱা কোনটো ট্ৰেডাৰে আপোনালোকক দিব বা আপোনালোকক ফ্ৰী কৈ আপোনালোকক দিব আৰু ফ্ৰীলি আপোনালোকক টেলিগ্ৰামত এনেকৈ ওপেনকে জয়েন কৰি ৰাখিব আপোনালোকে চাই ল'ব মই আপোনালোকক সহায় কৰিব বিচাৰিছোঁ আৰু এনেকুৱা নহয় মই আপোনালোকক সহায় কৰিব বিচাৰিছোঁ যদি আপোনালোকে বিচাৰে শিকিবলৈ তেনেহলে শিকিবলৈ আহক মই আপোনালোকক সময় দিছোঁ কিন্তু তাৰ বাবদ কিছু খৰচা আছে কিছু সেইবিলাকটো দিবই লাগিব আৰু আপোনালোকক আৰু এটা কথা কৈ দিছোঁ যিহেতু আমাৰ 28, 29 আৰু 30 জানুৱাৰীত গুৱাহাটীত আমাৰ যি অফলাইন কোৰ্স আছে তাৰ বাবে সিট ফুল হৈছে অলৰেডি সিট ফুল হৈছে আমাৰ যিহেতু আপোনালোকে জানে আমি একেবাৰে কম ষ্টুডেন্ট লওঁ সেইবাবে একেবাৰে কম ষ্টুডেন্টে লৈছোঁ যিহেতু আৰু দুই এজন মোৰ বন্ধু আছে বন্ধু কিজনক মই দিছোঁ এই সুবিধাটো কাৰণ মোৰ যিমান বন্ধু আছে মোৰ নিজৰ ঘৰ ককাই ভাই মই সবকে ট্ৰেডিং শিকাই আমি সবেই ট্ৰেডিং কৰোঁ আমি এটা কমিউনিটি হয় ট্ৰেডিং কমিউনিটি হয় জংকি ট্ৰেডাৰ এটা আপোনালোকে কি ভাবা নাজানো আমাৰ এটা ব্ৰেন্ড হৈ গৈ আছে এটো আমি কন্টিনিউ কৰি আছো আমাৰ কমিউনিটি এটা বহুত মানুহ জয়েন হৈ গল আৰু এনেকুৱা নহয় আমি গোটেইখিনিয়ে কাৰণ যিসকলে আমাৰ এই কোৰ্সটো কৰিছে বা মোৰ ওচৰত কন্টেক্ট কৰিছে বা মোৰ লগত ৰিলেটেড মানুহ তেওঁলোকে সম্পূৰ্ণভাৱে জানে আমাৰ একেটাই ফৰ্মুলা একেটাতে আমি সবে ট্ৰেড কৰো আৰু একেভাৱে ট্ৰেড কৰো আৰু এনেকুৱা নহয় আমাৰ ফৰ্মুলা সদায় থাকিব কেতিয়াবা মাহেকত এদিন দুদিন কেতিয়াবা নাপালেও একো নাই কিন্তু আমাৰ সদায় থাকে বুলি কলো আমাৰ বেয়া নহয় যেহেতু আমাৰ সেটআপ আমাৰ ফৰ্মুলা সদায় বনে আৰু সদায় পজিটিভ সদায় প্ৰফিট সেই কথাটো আপোনালোকে চাই আহিছে আপোনালোকে ক্যালেন্ডাৰখন চাই লওক মোৰ ইউটিউব ভিডিও চাই লওক 1 তাৰিখৰ পৰা
1 তাৰিখে বন্ধ আছিলে 2 জানুৱাৰীৰ পৰা কণ্টিনিউ মই ভিডিঅ' দি আছো কণ্টিনিউ মোৰ প্ৰফিট তাৰ আগতো মোৰ কণ্টিনিউ প্ৰফিট মই আপোনালোকক এইটো বছৰৰ কথাই কৈ আছো যে ঠিক আছে নতুন বছৰ 23 চন আপোনালোকে চাওক 23 চনত যদি এটা হলো আমাৰ পৰা ৰেট কৰিব পাৰিছে বা আমাৰ পৰা লছ নিব পাৰিছে অকল 6 তাৰিখে আপোনালোকক ট্ৰেডটো মই দিয়া নাই বিকজ মই 6 তাৰিখে আউট অফ নেটৱৰ্ক আছিলো আৰু যি দিনাখন মই আপোনালোকক পিএনএল দেখাম এইটো মাহৰ শেষত সেই 6 তাৰিখে মই আপোনালোকক দেখাই দিম যে মই ট্ৰেড কৰিছিলো নে নাই কৰা হেতু মই দেখাই দিম ইমান ওপেন কোনোবাই যদি একাউন্ট ৰাখিব পাৰে ইউটিউবাৰ কোনোবাই যদি ট্ৰেডাৰে ৰাখিব পাৰে ৰাখক আমিও চাম হেজন কোন ট্ৰেডাৰ হয় ইমান ওপেন এইটো মোৰ একাউন্ট VB5568 সদায় মই এইটো একাউন্টৰ পৰাই কৰো ট্ৰেড কোনোবাই পাৰিব এনেকুৱাকে সবে কোৰ্সৰ নামত এটা ব্যৱসায় কৰি আছে যিবিলাক মানুহে ট্ৰেডিং নকৰে ইন্টাৰডে ট্ৰেডিংৰ বিষয়ে নাজানে আজে বাজে এগাল মান কথা এনেই মানুহক মূৰত ভৰাই মাৰ্কেটখন হাৰ্ড কৰি মানুহক কুঙা বনাই পলাইছে তেওঁলোকে নাজানে নিজে যদি এজন মানুহে ট্ৰেডে নকৰে সেইজন মানুহে ট্ৰেডিংৰ বিষয়ে কি জানিব থিওৰিটিক্যালি তো গোটেই কিতাপতে লিখা আছে যদি আপুনি ট্ৰেডিংৰ বিষয়ে জানিব আছে ইয়াত আপোনাৰ থিওৰি 2% কাম নাই ট্ৰেডিং ষ্টক মাৰ্কেট অনলি প্ৰেক্টিকেল আৰু আমি যেটো বস্তু ওপেন এতিয়া দি আছো আমি তো ক্লোজিং কৰিম আমাৰ এতিয়া লাষ্ট বেচ এটো ইয়াৰ পিছত তো আমি কোৰ্স ক্লোজিং কৰিম কাৰণ হৈ গল মই আৰু শিকাব না নিবিচাৰো আৰু মই গোটেই বস্তুটো বুজি পালো আৰু যি সকলে মানে শিকিব বিচাৰিছিলে তেওঁলোকে অলৰেডি জয়েন কৰি গল আৰু 28 29 30 কাৰণে তেওঁলোকে জয়েন কৰিছে যি সকলে শিকিব হসাকে বিচাৰিছে আৰু তো মই নিহিকাও এটো আমাৰ লাষ্ট বেচ হয় মই তো ক্লোজিং কৰিছো এটো সম্পূৰ্ণ কথা এটো একদম সত্য কথা হসা কথা মই এটো ক্লোজিং কৰিব বিচাৰিছো মই আৰু আপোনালোকক মই শিকাব বিচৰা নাই কাৰণ মানুহে ইয়াত শিকিবই নিবিচাৰে এটো এটা পিওর বিজনেস যত আমাৰ লস নাই ইনভেষ্টমেন্ট নাই পিওর বিজনেস হয় আৰু বহুতে ভাবে কি মই কোৰ্সৰ নামত কোৰ্স কৰি পিনি আপোনালোকৰ পৰা ইনকাম কৰিছো মোৰ ডেইলি আপোনালোকে যিমান দিয়ে মোক পিএনএল টো চাই লব মই কিমান পাওঁ মোৰ পিএনএল টো চালে গম পাই যাব আপোনালোকে যে মোৰ কিমান আৰ্নিং আৰু মই কোৰ্সৰ পৰা কিমান পাওঁ আৰু কেজন মানুহ হয় মোৰ কোৰ্সত সিটে নাথাকে মই 5 জনতকৈ বেছি সিটে নিদিও মই নোৱাৰো 5 জনতকৈ বেছি কাৰণ আমাৰ এইটো থিংকিং নহয় আমাৰ থিংকিং কি আমি কমকে মানুহ লৈ হে মানুহকেজনক সম্পূৰ্ণ শিকোৱা মই ইয়াত যিমান মানুহে শিকাই গৈছে মানে মোৰ ইয়াত যিমান মানুহে জংকি ট্ৰেডাৰ অফলাইন কোৰ্স লৈ গৈছে তেওঁলোকক খুদিব আমি এটা মানুহৰ লগত কিমান এফৰ্ট দিও আমি এটা মানুহে নিহিকাও আমি 3 4 জন 5 জন মানুহ লগ লাগি শিকাও আপোনালোকে জানে নে সকলোৱে আমি সম্পূৰ্ণ এফৰ্ট দি প্ৰত্যেকজন মানুহৰ কাৰণে এটা মানুহ আমি এপইন্ট কৰি পিনি শিকাও আপোনালোকে আমি ফিজটো আমি কম লৈছো তাৰ হেনেকে কবলৈ গলে আমি বহুত কম লৈছো কিয় কাৰণ কেলে আমি ট্ৰেডিংটো ভাল পাওঁ আমি শিকাইও ভাল পাওঁ আমি কৰিও ভাল পাওঁ কাৰণ মই দিনে ৰাতিয়ে এনি টাইম মোৰ গুটে তেজে মোৰ হিৰে অকল মোৰ ষ্টক মাৰ্কেট ট্ৰেডিংয়ে আছে তাৰ বাহিৰে মোৰ একোৱে নাই মই অকল ট্ৰেডিংয়ে কৰো মোৰ অকল ষ্টক মাৰ্কেটে মই অকল দিনে ৰাতি অকল ট্ৰেডিংতে ডুবি থাকো মই এনেই হলো মই প্ৰেক্টিস কৰিম নহলে মই চাইয়ে থাকো মই অকল চাৰ্টখনতে মই টেকনিক্যাল অকল এনালাইসিসে কৰি থাকো আৰু তাৰ এক্সপেৰিয়েন্স বেসিছত মোৰ যি এক্সপেৰিয়েন্স হল আজি তাৰ ভিতৰত যি গালে জুৱা খেলি আছে যি গালে নাজানে এই উস্তাদি মাৰি থকা মানুহখিনিক মই অকমান শিকাবলৈ যত্ন কৰিছো আৰু আপোনালোকক কোট পাব টেলিগ্ৰামত ইমান একুৰেট সাপোর্ট রেজিস্ট্যান্স যাওক আপুনি যদি ফ্ৰী কে কবাত পায় মইতো এদিনৰ আগতে কৈ দিও যে মাৰ্কেটখন ইয়াত গলে ইয়ালে আহিব ইয়াত গলে ইয়ালে যাব আপোনালোকে জাস্ট তাত হোল্ড কৰি ৰখি থাকিলে হৈ গল তাৰপা পজিশন ললে হৈ গল কিন্তু কেতিয়াবা একুৰেট নহব পাৰে একুৰেট কিয় নহব পাৰে কাৰণ আপোনালোকে কনফাৰ্মেশন নাজানে আৰু আমি কনফাৰ্মেশন জানো আমি টাইম ফ্ৰেম ইউজ কৰিব জানো আমি ডিসিপ্লিনত কাম কৰিব জানো কিমানে কথা আৰু মোৰ এটোৱে কথা এতিয়াও মই বহু লোকে চাই আছো যে আৰু বহু কেজনে মোক কৈ আছিলে শিকিব বিচাৰিছে আপোনালোকক ঘৰত গৈ মই শিকাবলৈ নাই নহয় কোন হয় আপোনালোক যদি শিকিবলৈ মন আছে মোৰ ওচৰত আহক মই গুৱাহাটীলৈকে দৌৰিছো ইয়াৰ পৰা ইডখৰ আপোনালোকে আহক যদি শিকিবলৈ মন গৈছে আপোনাৰ ঘৰত গৈ মই ট্ৰেডিং শিকাই থৈ আহিমগৈ নেকি কি বুলি ভাবিছে মোৰ ইমান টাইমো নাই আপোনালোকক ইমান এনেকৈ কৰিবলৈ কাৰণ মই অকল মাৰ্কেটত টাইম দিও মই যি কি নহক লাগে ঠিক আছে
মোৰ আজিৰ দিনটোৰ প্ৰফিটটো ইমানটো কম লাগিছে বাৰু, মোৰ নিজেও আজি বহুত কম লাগিছে। মই যদি ড্ৰাইভিং কৰি নথকাহেঁতেন এইটো আজি মোৰ 30-40 হাজাৰ ওপৰত যায়। যি কি নহওক লাগে, আপুনি লাগিলে প্ৰফিট নকৰক, মূলে থাকক, কিন্তু লছ কৰিব নালাগে। মোৰতো লছ নাই, মোৰ সদায় গ্ৰীণ, মোৰ চেলেঞ্জ এইটো, মোৰ সদায় গ্ৰীণ। 2-এদিন লছ খোৱা নাই, পিছে আশা কৰিছো এদিনমান লছ হওক বুলি এইটো মাহত, কিন্তু আজিলৈকে লছেই হোৱা নাই। মই ক'বই পৰা নাই, মই ভাবিছো কি লছ হওক এদিন, কিন্তু মাৰ্কেটে মোক লছ নিদিলে মই কৰো কি? যি কি নহওক লাগে, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলো। আৰু যিসকলে যদি এজন মানুহে আৰু ল'ব পাৰিমগৈ চাগে, যদি কোনোবাই বিচাৰিছে মানে, আপোনালোকে এনেও 25 তাৰিখ আমাৰ লাষ্ট ডেট ৰেজিষ্ট্ৰেশ্যনৰ, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। ট্ৰেডাৰ বনোৱাটো দায়িত্ব মোৰ, অকল মোক সময় দিব, মোৰ মতে কৰি যাব। যদি ট্ৰেডাৰ নবনে, মোৰ নামত কুকুৰ এটা পুহি ল'ব। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক।